ভাৰতবৰ্ষৰ নাজিয়াটিং পৰ্যটন উৎসৱ ইতিমধ্যে জানুৱাৰী মাহৰ প্ৰথম তিনিটা দিন এই নাজিয়াটিং পৰ্যটন উৎসৱ লোকে লোকাৰণ্য হৈ পৰিছে তামুলী বনগাঁৱৰ সমীপত এই নাজিয়াটিং পৰ্যটনস্থলীত। এই বহুকেইটা কাৰ্যসূচী যিহেতু সুবোধন কৰি তিনিদিনীয়া এই উৎসৱত যিহেতু বিভিন্ন জাতি জনগোষ্ঠীৰ মিলনভূমিলৈ পৰিণত হৈছে আৰু এই উৎসৱৰ যিহেতু সুবোধন কৰিছে কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলী আৰু তেখেতৰ কাষত যিহেতু আমি বৰ্তমান উপস্থিত আমি তেওঁৰ মুখেৰে জানিবলৈ চেষ্টা কৰিম। কি ক'ব দাদা, যিহেতু আজিৰে তামুলী পৰ্যটন উৎসৱ আৰম্ভ হৈছে, আজি এক তাৰিখ তিনিদিনীয়া কাৰ্যসূচীৰে নাজিয়াটিং তামুলীখাট পৰ্যটক উৎসৱখন ইতিমধ্যে আৰম্ভ হৈছে, তিনিদিন চলিব আৰু এইটো চতুৰ্থ বৰ্ষ। নিশ্চয় যেতিয়া আমি প্ৰথম বৰ্ষত যেতিয়া আমি এই নাজিয়াটিং তামুলীখাট পৰ্যটক উৎসৱখন পাতিছিলোঁ তেতিয়াৰ পৰিৱেশ আৰু আজিৰ মাজত যথেষ্ট পাৰ্থক্য ইতিমধ্যে দেখা পোৱা গৈছে। কাৰণ তাৰ মাজত কেইবাটাও ডেভেলপমেণ্টৰ কাম হৈছে, নিশ্চয় আপোনাক গম পাইছে, যেনেকৈ আমি ইয়াতে এখন ওলোমা দলং বনাইছোঁ, ঠিক তেনেকৈ এখন পাৰ্ক বনোৱা হৈছে, জুবিন গাৰ্গৰ এটা প্ৰতিমূৰ্তি নিৰ্মাণ কৰা হৈছে, এটা গেষ্ট হাউচ কৰা হৈছে, কেইটামান কটেজ বনোৱা হৈছে, যদি ক'ৰবাৰ বাহিৰৰ পৰা মানুহ কোনোবা আহে থকাৰ ব্যৱস্থা কৰা হৈছে, ঠিক তেনেকৈ ইতিমধ্যে যে ডেভেলপমেণ্টৰ পাৰ্মানেণ্ট ডেভেলপমেণ্টৰ কাম ইয়াত কেইটামান কৰা হৈছে আৰু কেইবাটাও আমি আৰু ডেভেলপমেণ্ট কাম কৰিবৰ কাৰণে ইতিমধ্যে আমাৰ বিধায়ক সুৰেণ ফুকন ডাঙৰীয়াই সিদ্ধান্ত লৈছে আৰু নিশ্চয় ময়ো সাংসদ হওঁ আৰু ময়ো এম পি ফাণ্ডৰ পৰা কি কৰিব পৰা যায় এইবিলাক আলোচনা কৰি আছোঁ, তেওঁ এম এল এ ফাণ্ডৰ পৰা কি কৰিব পৰা যায় তেনে কৰি থকা হৈছে, পঞ্চায়তৰো কিছু ফাণ্ড ইয়াত আমি লগাইছোঁ আৰু আমি ভাবিছোঁ তিনিচুকীয়া জিলাৰ এখন নাম থকা এটা পৰ্যটকস্থলী হওক তাৰ কাৰণে ইতিমধ্যে আমি কাম কৰি আছোঁ আৰু আমি আশা ৰাখোঁ যে এই নাজিয়াটিং তামুলীখাট পৰ্যটকস্থলীখন যাতে গোটেই ভাৰতবৰ্ষৰ মানুহ চিনি পাওক, গোটেই ভাৰতবৰ্ষৰ পৰ্যটক ইয়ালৈ আহক, তেনেধৰণৰ কাম ইতিমধ্যে কৰিবৰ কাৰণে আমি চিন্তা চৰ্চা কৰি আছোঁ। আশা ৰাখিছোঁ তিনিদিনীয়া কাৰ্যসূচীৰে এই পৰ্যটক উৎসৱখন আমি আয়োজন কৰিছোঁ। আমি ভাবোঁ যে যোৱা বছৰ যেনেকৈ মানুহ আছিল তাতকৈ অধিক মানুহ হওক সেইটো আমি কামনা কৰিছোঁ। নিশ্চয় যিহেতু অসমৰ পৰ্যটন মানচিত্ৰত এক বিশেষ স্থান প্ৰদান কৰাৰ লক্ষ্যৰে ইয়াত যিহেতু ইতিমধ্যে চতুৰ্থ বৰ্ষৰ যি নাজিয়াটিং পৰ্যটনস্থলী আজিৰ পৰা আৰম্ভ হৈছে আৰু ইয়াত দেখা গৈছে পূৰ্বৰ এই তিনিটা বৰ্ষৰ পাছত ইতিমধ্যে বহু ধৰণৰ কাৰ্যসূচী ৰখা হৈছে আৰু বহু ধৰণৰ ইয়াত সুন্দৰ সুন্দৰ যিটো অনুষ্ঠান আয়োজন কৰা হৈছে। যিহেতুকে এই অঞ্চলটো এটা ঐতিহাসিক এটা চিহ্ন আছে, ব্ৰিটিছ আমলতে ইয়াতে যিটো মানে বিশুদ্ধ খোৱা পানীৰ ইয়াত আমাৰ পানী পম্পো স্থাপনা হৈছিলে আজি 100 বছৰতকৈ অধিক। এই অঞ্চললৈ বিভিন্ন সময়ত আমাৰ ভাৰতবৰ্ষৰ বিভিন্ন অঞ্চলৰ পৰা পৰ্যটক আহে, কাৰণ ইয়াত খুব সুন্দৰ এখন অৰণ্য আছে, বিভিন্ন ধৰণৰ চৰাই চিৰিকটি আছে, সুন্দৰ এখন নদী আছে আৰু ইয়াৰ বিভিন্ন চৰাই চিৰিকটি গছ গছনি তৰুটিন চাবৰ কাৰণে মানুহ যথেষ্ট সংখ্যক আহে, চৰাই চিৰিকটি আছে আৰু এই মাজলৈ গৈ ভিতৰলৈ যথেষ্ট চাবলগীয়া জীৱ জন্তু আছে। গতিকে আমি এই ক্ষুদ্ৰ এই অঞ্চলটিক আৰু খুব সুন্দৰভাৱে নিৰ্মাণ কৰিবলৈ আচলতে মই নিজে উদ্যোগ লৈছিলোঁ 2016 বৰ্ষৰ পৰাই আৰু 2020 বৰ্ষৰ পৰাই আমি ইয়াত পৰ্যটন উৎসৱ পাতি আহিছোঁ আৰু প্ৰতিটো বছৰে লক্ষাধিক লোক ইয়াত সমাগম হয় আৰু সকলোৱে ভাল পাইছে আচলতে।